কোন সঁচা কোন মিছা, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নে ভাৰত চৰকাৰৰ কৃষি মন্ত্ৰালয়? এইগৰাকী আৰ টি আই এক্টিভিষ্ট কানহায়া কুমাৰ। কানহায়া কুমাৰে শেহতীয়াকৈ এক আৰ টি আই আবেদনত লাভ কৰা তথ্যই দেশজুৰি সৃষ্টি কৰিছে চাঞ্চল্যৰ। ভাৰত চৰকাৰৰ কৃষি মন্ত্ৰালয়ৰ পৰা লাভ কৰা আৰ টি আই তথ্যই প্ৰমাণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অভিলাষী আঁচনি, প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ বিফলতা। তিনি বছৰত হ্ৰাস পাইছে 67% হিতাধিকাৰী। সমগ্ৰ দেশৰ তথ্য জনাৰ আগতে চাই লওঁ আহক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিক লৈ অসম সন্দৰ্ভত কি তথ্য দিছে ভাৰত চৰকাৰৰ কৃষি মন্ত্ৰালয়ে। কৃষি মন্ত্ৰালয়ৰ তথ্যলৈ যোৱাৰ আগতে চাই লওঁ আহক এই সন্দৰ্ভত কি তথ্য দিছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজি আমাৰ অসমত 27 লাখ কৃষক আছে। আজিৰ এই মুহূৰ্তত আমি 14 লাখ কৃষকক কৃষক সন্মান নিধি দিব পাৰিছো। আমাৰ দলটোৰ কাৰ্যকৰ্তাসকলে যদি অকণমানো যদি মনোনিৱেশ কৰে, আমি 27 লাখত গৈ থিয় হ'ব পাৰিম। এই মন্তব্য আছিল 2022 চনৰ 25 জুনৰ। মে জুনত দিয়া হৈছিল প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ 11 সংখ্যক কিস্তি। হিমন্ত বিশ্ব শৰ্মাৰ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ কিস্তি লাভ কৰিছে 14 লাখে। এয়া 27 লাখলৈ বৃদ্ধি কৰাৰ কথা কৈছিল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। এতিয়া চাওঁ আহক কৃষি মন্ত্ৰালয়ৰ তথ্য। তথ্য অনুসৰি অসমত মে জুনত প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ ধন লাভ কৰিছে মাত্ৰ 2,54,000 কৃষকে। এতিয়া আপুনিয়ে বিচাৰ কৰক কোন সঁচা কোন মিছা, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নে ভাৰত চৰকাৰৰ কৃষি মন্ত্ৰালয়? 2019 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে আৰম্ভ হৈছিল প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি। 2019 চনত অসমত এই আঁচনিৰ অধীনত ধন লাভ কৰিছিল 28,79,000। 2019তকৈ 91% কম হিতাধিকাৰীয়ে অসমত লাভ কৰিছে পি এম কিষাণ সন্মান নিধি। সমগ্ৰ দেশত 2019ত পি এম কিষাণ সন্মান নিধিৰ অধীনত 11.84 কোটি হিতাধিকাৰীয়ে পাইছিল এই আঁচনিৰ প্ৰথম কিস্তিৰ ধন। 2022 চনৰ মে জুনত এই সংখ্যা হ্ৰাস পাই 3,27,00,000লৈ। শতকৰা হাৰত 67% হিতাধিকাৰী হ্ৰাস পাই প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিত। অসমত শতকৰা হাৰত হ্ৰাসৰ সংখ্যা 91%, অৰ্থাৎ ৰাষ্ট্ৰীয় হাৰতকৈ অসমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অভিলাষী আঁচনি প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ বিফলতাৰ হাৰ বহু বেছি। প্ৰধানমন্ত্ৰী মোদীৰ সপোনৰ আঁচনিৰ বিফলতাৰ দায়িত্ব এতিয়া কোনে ল'ব? সফল আৰু দক্ষ মন্ত্ৰী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নে দুটাকৈ কাৰ্যকাল কৃষি বিভাগৰ দায়িত্বত থকা কৃষিমন্ত্ৰী অতুল বৰাই? আপুনি হয়তো 2019ত লোকসভা নিৰ্বাচনৰ পূৰ্বে লাভ কৰিছিল প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি। যদি আপুনি এই আঁচনিৰ পৰা বঞ্চিত, কমেণ্ট বক্সত জনাব পাৰে আপোনাৰ মতামত।